নমস্কাৰ বিয়লি খবৰ ষ্টুডিঅ'ত মৰস্মিতা গোস্বামী। অসমৰ প্ৰাৰ্থিত্বক লৈ দিল্লীত বৈঠক। বিজেপিৰ মুখ্য কাৰ্যালয়ত ৰুদ্ধদ্বাৰ বৈঠক মিলিত হৈছে। বৈঠকত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা, বৈঠকত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু সাংগঠনিক সম্পাদক বি এল সন্তোষ। প্ৰাৰ্থী পেনেল লৈ দিল্লীৰ বৈঠকত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। বৈঠকত বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা। 12টাকৈ সমষ্টিৰ প্ৰাৰ্থী পেনেল প্ৰস্তুত কৰিছে অসম বিজেপিয়ে। 4টা সমষ্টিত এজনীয়া তালিকাৰ বিপৰীতে 8টা সমষ্টিত দুজনীয়া তালিকা ৰাজ্যিক বিজেপিয়ে প্ৰস্তুত কৰিছে। এই বৈঠকতে বিজেপিৰ অসমৰ প্ৰাৰ্থী তালিকা চূড়ান্ত হোৱাৰ আছে সম্ভাৱনা। পুনৰবাৰ জনাওঁ যে অসমৰ প্ৰাৰ্থিত্বক লৈ দিল্লীত এখন গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হৈছে। বিজেপিৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত হৈছে এই ৰুদ্ধদ্বাৰ বৈঠক। বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাই বৈঠকত উপস্থিত আছে। লগতে বৈঠকত উপস্থিত আছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু সাংগঠনিক সম্পাদক বি এল সন্তোষ। প্ৰাৰ্থী পেনেল লৈ দিল্লীৰ বৈঠকত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। বৈঠকত বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা উপস্থিত আছে। 12টা সমষ্টিৰ প্ৰাৰ্থী পেনেল প্ৰস্তুত কৰিছে অসম বিজেপিয়ে আৰু 4টা সমষ্টিত এজনীয়া তালিকাৰ বিপৰীতে 8টাকৈ সমষ্টিত দুজনীয়া তালিকা প্ৰস্তুত কৰিছে ৰাজ্যিক বিজেপিয়ে। এই বৈঠকতে বিজেপিৰ অসমৰ প্ৰাৰ্থী তালিকা চূড়ান্ত হোৱাৰ সম্ভাৱনা আছে। মুখ্যমন্ত্ৰী সমৰ্থন কৰাৰ অহাৰ কংগ্ৰেছী বিধায়ক শশীকান্ত দাসৰ বিস্ফোৰক মন্তব্য। খোলাখুলিকৈ শশীকান্ত দাসে আক্ৰমণৰ লক্ষ্য কৰি ললে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক। শশীকান্ত দাসৰ মতে ভূপেন বৰাৰ বাবেই ক্ৰমাৎ ধূলিচ্ছাদ হৈছে কংগ্ৰেছ। ভূপেন বৰাক কাকো বিশ্বাসত নলয় বুলিও কলে শশীকান্ত দাসে। ভূপেন বৰাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক কেতিয়াও চেলেঞ্জ দিব নোৱাৰে বুলি পোনে পোনে কৈ দিলে শশীকান্ত দাসে। নগাঁও লোকসভা সমষ্টিত প্ৰদ্যুৎ বৰদলৈৰ সলনি গৌৰৱ গগৈক টিকট দিলে ঘোৰ অন্যায় হ'ব বুলি কলে ৰহাৰ বিধায়কগৰাকীয়ে। অৱশ্যে ভূপেন বৰাই প্ৰদ্যুৎ বৰদলৈক বঞ্চিত কৰি গৌৰৱ গগৈক টিকট দিব বুলিও নিশ্চিত শশীকান্ত দাস। কেৱল ভূপেন বৰাৰ বাবেই কংগ্ৰেছত বিপৰ্যয় হোৱা বুলি কলে কংগ্ৰেছত থাকি মুখ্যমন্ত্ৰীৰ সমৰ্থন কৰা বিধায়ক শশীকান্ত দাসে। ভূপেন বৰাক তুলা ধৰা শশীকান্ত দাসৰ নগাঁও সমষ্টিক লৈ তেওঁ মন্তব্য কৰিছে যে ভূপেন বৰাৰ বাবেই ধূলিচ্ছাদ হ'ব কংগ্ৰেছ। মুখ্যমন্ত্ৰী ভূপেন বৰাই চেলেঞ্জ কৰি লাভ নাই। প্ৰদ্যুৎ বৰদলৈক যদি নগাঁৱত বঞ্চিত কৰা হয় তেতিয়াহ'লে সেয়া অন্যায় হ'ব বুলিও ভূপেন বৰাক তুলা ধৰা শশীকান্ত দাসৰ। কংগ্ৰেছত থাকিয়েই ভূপেন বৰা প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীৰ বিৰুদ্ধে এনেদৰে আক্ৰমণাত্মক হৈ পৰিল শশীকান্ত দাস। ভোটৰ পেটাৰ্ণটোৰ ওপৰত ভিত্তি কৰি পেলাই আজি মই যোৱা সময়খিনিত বৰ নিষ্ঠা আৰু আন্তৰিকতাৰে কাম কৰিছিল সমাজৰ বিভিন্ন ক্ষেত্ৰখনত প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া। আজি প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াৰ দৰে এজন ব্যক্তিক এজন ৰুলিং মানে ৰানিং তেওঁ কাৰ্যকাল ছিটিং আজি সাংসদক আজি টিকটৰ পৰা বঞ্চিত কৰি ইয়াত জাপ মাৰি পেলাই গৌৰৱ গগৈ অহাটো এইটো বৰ অন্যায় হৈছে। যদি তেনেকুৱা এটা পৰ্যায়ত গৈ আছেগৈ আজি আমাৰ প্ৰদ্যুৎ বৰদলৈ দৰে এজন দক্ষ সাংসদক বঞ্চিত কৰি যদি এনেধৰণে কৰে আৰু এনেধৰণে কৰিব আৰু এনেধৰণৰ কাৰ্যকলাপৰ কাৰণে আচলতে আজি আমাৰ এইটো অৱস্থা হৈছে কংগ্ৰেছ দলৰ এই শোচনীয়। আৰু কংগ্ৰেছৰ পৰা পদত্যাগ কৰিছে কাৰ্যকৰী সভাপতি ৰাণা গোস্বামী। আৰু AICCলৈও পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি আৰু সক্ৰিয় সদস্য পদৰ পৰাও পদত্যাগ কৰিছে ৰাণা গোস্বামীয়ে। কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক কে চি বেণুগোপাললৈ পদত্যাগ পত্ৰ প্ৰেৰণ কৰিলে ৰাণা গোস্বামী। 1 মাৰ্চত বিজেপিত যোগদান কৰিব ৰাণা গোস্বামীয়ে। বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত দিল্লীৰ বিজেপিৰ মুখ্য কাৰ্যালয়ত যোগদান কৰিব ৰাণা গোস্বামী। ৰাণা গোস্বামী পদত্যাগৰ পিছতে এতিয়া বিভিন্নজনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। একাধিক্ৰমে সেই প্ৰতিক্ৰিয়াসমূহ আগবঢ়াম। কিন্তু ইতিমধ্যে আমি দেখুৱাইছোঁ যে AICCলৈ এইখন পদত্যাগ পত্ৰ ইতিমধ্যে প্ৰেৰণ কৰিছে ৰাণা গোস্বামীয়ে। কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামী আৰু প্ৰাথমিক সদস্য পদৰ পৰাও তেওঁ অব্যাহতি লৈছে, অৰ্থাৎ পদত্যাগ পত্ৰ ইতিমধ্যে স্পষ্টকৈ উল্লেখ কৰিছে। আৰু পূৰ্বতে যিটো উজনি অসমৰ 3খনকৈ
জিলাৰ দায়িত্ব তেওঁৰ ওপৰত আছিল। গতিকে সেই দায়িত্বৰ পৰাও পূৰ্বতে তেওঁ অব্যাহতি লৈছিল বা বিচাৰি পেলাই তেওঁ পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছিল এ আই চি চিৰ সভাপতি লৈ। আৰু সমান্তৰালভাৱে এইবাৰ কংগ্ৰেছৰ প্ৰাথমিক সদস্য পদৰ পৰাও পদত্যাগ কৰি এখন এ আই চি চিলৈ প্ৰেৰণ কৰিছে পদত্যাগ পত্ৰ ৰাণা গোস্বামীয়ে। আৰু 1 মাৰ্চত তেওঁ ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিব। ৰাণা গোস্বামীৰ পদত্যাগৰ পিছতে ৰাজ্যসভাৰ নিৰ্বাচনত কংগ্ৰেছৰ হৈ ভোট দিবলৈ একাংশ বিজেপিক অনা দিনটোলৈ মনত পৰিছে ৰকিবুল হুছেইনৰ। কোনো এটা দল এৰি গ'লে গোটেই সমষ্টিৰ মানুহ যোৱাটো নুবুজায় বুলিও ক'লে ৰকিবুল হুছেইনে। এতিয়া অনুবীক্ষণ যন্ত্ৰৰে চালেও অৰিজিনেল বিজেপিক বিচাৰি পোৱাটো কঠিন হ'ব বুলি মন্তব্য কৰিলে ৰকিবুল হুছেইনে। এক তাৎপৰ্যপূৰ্ণ মন্তব্য ৰকিবুল হুছেইনৰ যে ইজনৰ পিছত সিজনকৈ যিহেতু কংগ্ৰেছে বৰ্তমান বিজেপিলৈ ৰাওনা হৈছে ঘেৰা বসন পিন্ধিবলৈ। এতিয়া ৰাণা গোস্বামীৰ পদত্যাগৰ পিছতে এতিয়া ৰাজ্যসভাৰ নিৰ্বাচনত কংগ্ৰেছৰ হৈ ভোট দিবলৈ একাংশ বিজেপিক যিটো অনা হৈছিল, গতিকে সেই দিনটোলৈ ৰকিবুল হুছেইনৰ মনত পৰিছে বুলি তেওঁ উল্লেখ কৰিছে। কোনো নেতাই দল এৰি গ'লে গোটেই সমষ্টিৰ মানুহ যোৱাটো নুবুজায়। এতিয়া অনুবীক্ষণ যন্ত্ৰৰেহে চাব লাগিব, যিটো অনুবীক্ষণ যন্ত্ৰৰে চালেও অৰিজিনেল বিজেপিক বিচাৰি পোৱাটো কঠিন হ'ব বুলি মন্তব্য কৰিলে ৰকিবুল হুছেইনে। আৰু ইফালে বিজেপিত গৈ গংগা স্নান কৰিব বিচাৰিছে ৰাণা গোস্বামী, এই মন্তব্য কৰিছে দেৱব্ৰত শইকীয়াই। কংগ্ৰেছত বহু সুযোগ তেওঁ লাভ কৰিছিল, ৰাণা গোস্বামীৰ পদত্যাগ দলটোৰ বাবে এক বৃহৎ ক্ষতি, নেতা খহিছে কিন্তু তৃণমূল পৰ্যায়ত এতিয়াও খহনীয়া হোৱা নাই, এই মন্তব্য কৰিছে দেৱব্ৰত শইকীয়াই। ৰাণা গোস্বামী ডাঙৰীয়াই পদত্যাগ কৰিছে, তেখেতক আপোনালোকে সুধিব লাগিব কি কাৰণে তেখেতে পদত্যাগ কৰিলে, কংগ্ৰেছত থাকি তেখেতে কি কি অসুবিধা পাইছিল নে অন্য ব্যক্তিগত কাৰণত গ'ল, এই কথাখিনি আমি জনাটো দৰকাৰ। গণতন্ত্ৰ শক্তিশালী হ'ব লাগে, গণতন্ত্ৰত বিৰোধী থাকিব লাগে, আৰু সেই গতিকেই মই কওঁ ৰাণা গোস্বামীয়ে ব্যক্তিগত কাৰণত গ'ল নে বিৰোধী দলৰ ভূমিকাত অসন্তুষ্ট হৈ গ'ল, এই কথাখিনি জানিলে আমাৰ দেশ মজবুত হ'ব, গণতন্ত্ৰ মজবুত হ'ব। সেই গতিকে ৰাণা গোস্বামী ডাঙৰীয়াই এখন প্ৰেছ কনফাৰেন্স কৰি তেখেতৰ কংগ্ৰেছৰ ইমান তেখেতৰ যি বহুদিনীয়া সম্পৰ্ক, এই সম্পৰ্ক কিয় ত্যাগ কৰিলে এই কথাটো ৰাজহুৱা কৰা উচিত। তেখেতক মই 1985 চনমানৰ পৰাই জানো, তেখেতে তৃণমূল পৰ্যায়ত জিলা পৰিষদৰ সদস্য হৈছিল, জিলা পৰিষদৰ চেয়াৰমেন হৈছিল, মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াৰ সোঁহাত বাওঁহাত বুলি ক'লেও বোধ কৰোঁ ভুল নহ'ব, যিহেতু মুখ্যমন্ত্ৰী ডাঙৰীয়া যোৰহাটৰ পৰা অসমৰ মুখ্যমন্ত্ৰী হৈছিল। মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ বহুখিনি কাম ৰাণা গোস্বামী ডাঙৰীয়াৰ দ্বাৰা সম্পাদন হৈছিল বুলি সেই সময়ৰ কংগ্ৰেছৰ নেতাসকলে কয়। তাৰপিছতো এনেকৈ আমি বিৰোধীত থকা সময়ত বিৰোধী শক্তিক দুৰ্বল কৰি তেখেতে ত্যাগ কৰি যোৱাটো কাৰণটো জনা উচিত। ৰাণা গোস্বামী যে যাব সেইটো আজিৰ কথা নহয়, কংগ্ৰেছত থাকি হিমন্ত বিশ্ব শৰ্মাক খবৰ দি থকা ৰাণা গোস্বামীয়ে বিজেপিলৈ যোৱাটোৱে মংগল হৈছে। আৰু 2-3 জন যাব যাওক, যি কৰে ঈশ্বৰে ভালেই কৰে, যোৰহাটৰ নতুন মুখ্যৰ সুবিধা পাব ব্যক্তিয়ে হিমন্ত বিশ্ব শৰ্মাৰ নেক্সাছৰ লগত আমি নাই বুলি মন্তব্য মীৰাবৰ ঠাকুৰ। গোস্বামী ডাঙৰীয়া যে যাব এইটো আজিৰ কথা নহয়, মুখ্যমন্ত্ৰীৰ প্ৰেছ উপদেষ্টা মুখ্যমন্ত্ৰীৰ অতি ঘনিষ্ঠ আৰু বিশ্বাসী ব্যক্তি। মুখ্যমন্ত্ৰীৰ প্ৰেছ উপদেষ্টাৰ লগত যদি আপোনালোকে 1 ঘণ্টা দিন দৈনিক কথা পাতে, তাৰমানে আপোনালোকে যে মুখ্যমন্ত্ৰীৰ লগত আমাৰ যে ৰাজীৱ ভৱনৰ পৰা খবৰ পাওঁ বুলি কয় এইসকল নেতাই এই খবৰবিলাক দি থাকে। ৰাণা গোস্বামী ডাঙৰীয়া ভূপেন বৰা ডাঙৰীয়াৰ লগত কিবা লাগি পেলাই যে গৈছে এইটো নিমিত্ত মাত্ৰহে। তেওঁ হিমন্ত বিশ্ব শৰ্মাৰ লগত বহু দিনৰ পৰা সম্পৰ্ক বৰ্তাই ৰাখিছে আৰু সেই সম্পৰ্কৰ বহিঃপ্ৰকাশ এতিয়া কৰিছে, সময় অহা নাছিল কাৰণে দলটোক আৰু অলপ থচ নচ কৰি পেলাই তেওঁলোক ওলাই গৈছে। কিন্তু এটা কথা, কেতিয়াবা ব্লেছিং ইন ডিছগাইজ বুলি কয়, যি কৰে ঈশ্বৰে ভালৰ কাৰণে কৰে। ৰাণা গোস্বামী ডাঙৰীয়া গুচি গৈছে যোৰহাটত, আৰু ভাল বেকগ্ৰাউণ্ড থকা ৰাণা গোস্বামীৰ দৰে তাতকৈ ভাল নেতৃত্বৰ প্ৰয়োগভাৱ হ'ব আহিব। গতিকে মোৰ বিশ্বাস দলত থাকি ঘৰ বিভীষণৰ কাম কৰা যিসকল মানুহ আছে, ৰাইজে চাই আছে তেওঁলোকক, আপোনালোকে গম পাব আৰু 2-4 জন মানুহ যাব। আজি যেনেকে পীযুষ হাজৰিকাৰ টুইটটোত আমি ক'লোঁ যে আমি পীযুষ হাজৰিকাৰ লগত হিমন্ত বিশ্ব শৰ্মাৰ নেক্সাছৰ লগত নাই, সকলোৱে স্থিতি স্পষ্ট কৰাটো ভাল, এই স্পষ্ট কৰি দিলে ভাল হ'ব।
কংগ্রেসত থাকি খায় এতিয়া কংগ্রেসকে গালি পাৰিছে পৰত্যাগ কৰোতে কংগ্রেস দলৰ পেট ব্যৱহাৰ কৰাটো দুৰ্ভাগ্যজনক কংগ্রেস কেতিয়াও নাইকিয়া নহয় কংগ্রেসৰ কিপা বহুত মজবুত বিজেপিৰ বিকল্প দল হল কংগ্রেস সেয়েহে মুখ্যমন্ত্ৰীয়ে কংগ্রেস ধ্বংস কৰিবলৈ লক্ষ্য কৰি লৈছে এই মন্তব্য কংগ্রেস নেত্ৰী প্ৰণতি ফুকনৰ অসমৰ মন্ত্ৰীসকলে কংগ্ৰেছক হাতিয়াৰ কৰি লৈছে কাৰণ তেওঁলোকে ভয় খাইছে কংগ্ৰেছক তেওঁলোকে জানে যে বিজেপিক উফৰাবলৈ হ'লে ভাৰতবৰ্ষত এটাই দল কংগ্ৰেছ দল আৰু এই কংগ্ৰেছ দলটোক কেনেকৈ আমি নাইকিয়া কৰিব পাৰোঁ কেনেকৈ হেয় কৰিব পাৰোঁ তাৰ কাৰণে তেওঁলোকে অহৰহ কাম কৰি আছে পৰা বিজেপিলৈ গৈছে বা কোনোবা দললৈ গৈছে আমিও দেখিছোঁ আপোনালোকৰ জৰিয়তে তেওঁ আজি যিখন পেড ব্যৱহাৰ কৰিছে আপোনালোকে চাইছেনে তাত লিখিছে যে তেওঁ ৱৰ্কিং প্ৰেচিডেণ্ট আৰু অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ পেড লৈছে তেওঁ সেইটোও নাজানে নেকি যেতিয়া তেওঁ ৰিজিগনেশ্যন দিছে এখন হোৱাইট কাগজত দিব লাগিছে তেওঁ নিজৰ পেডত দিব লাগিছিলে ৰাণা গোস্বামী কি হয় কি নহয় সেইটো পিছৰ কথা কিন্তু আজি কংগ্ৰেছ দলৰ পেডত তেওঁ ইউজ কৰি পেলাই ৰিজিগনেশ্যন দিছে তাতকৈ আৰু দুৰ্ভাগ্যজনক ধৃষ্টতা একো নাই মুম্বাইৰ পৰা কংগ্ৰেছৰ বিপৰ্যয়মূল কাৰণ এই বিস্ফোৰক মন্তব্য কৰিছে ৰহাৰ বিধায়ক শশীকান্ত দাসে বুধবাৰে ৰহাত এক ভূমিপটা বিতৰণ কাৰ্যসূচীত অংশগ্ৰহণ কৰি সাংবাদিকৰ আগত এই বিস্ফোৰক মন্তব্য কৰিলে শশীকান্ত দাসে কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই কাকো বিশ্বাসত নলয় ভূপেন বৰাৰ বাবে কংগ্ৰেছৰ ভিতৰচোৱা দিগভ্ৰান্ত হৈ পৰিছে বুলি মন্তব্য কৰিলে বিধায়কগৰাকীয়ে আজি মই যোৱা সময়খিনিত বৰ নিষ্ঠা আৰু আন্তৰিকতাৰে কাম কৰিছিল সমাজৰ বিভিন্ন ক্ষেত্ৰখনত পদ্মুৰ বৰুৱা ডাঙৰীয়া আজি পদ্মুৰ বৰুৱা ডাঙৰীয়াৰ দৰে এজন ব্যক্তিক এজন ৰুলিং মানে ৰানিং তেওঁ কাৰ্যকাল ছিটিং আজি সাংসদক আজি টিকটৰ পৰা বঞ্চিত কৰি ইয়াত জাপ মাৰি পেলাই গৌৰৱ গগৈ অহাটো এইটো বৰ অন্যায় হৈছে যদি তেনেকুৱা এটা পৰ্যায়ত গৈ আছেগৈ আজি আমাৰ পদ্মুৰ বৰুৱাৰ দৰে এজন দক্ষ সাংসদক বঞ্চিত কৰি যদি এনেধৰণে কৰে আৰু এনেধৰণৰ কৰিব আৰু এনেধৰণৰ কাৰ্যকলাপৰ কাৰণে আচলতে আজি আমাৰ এইটো অৱস্থা হৈছে কংগ্ৰেছ দলৰ এই শোচনীয় অৱস্থালৈ গতি কৰিছে বিরোধী মিত্রজোঁটত ভাঙন অহার পিছতে নির্বাচনক লৈ তৎপর হয়ে পড়ছে আম আদমি পার্টি সমষ্টিয়ে সমষ্টিয়ে কাম আরম্ভ করেছে আম আদমি পার্টিয়ে অসমত প্রার্থী ঘোষণা করা প্রথমটো দল হিসাবে শোণিতপুর লোকসভা সমষ্টিত তৃণমূল কর্মীক প্রশিক্ষণ দিছে আম আদমি পার্টিয়ে বিশ্বনাথ চারিআলিত দিল্লীর পৰা অহা এটা দলে প্রশিক্ষণ দিছে সমষ্টিটোৰ একাধিক তৃণমূল পর্যায়ের কর্মীক বিশ্বনাথ চারিআলির হিমালয় ভবনত অনুষ্ঠিত কর্মকর্তা সম্মিলনত উপস্থিত থাকি আপৰ প্রার্থী ঋষিৰাজ কুনিন্য ইতিমধ্যে শোণিতপুৰত 176টা পঞ্চায়ত কার্যালয় মুকলি কৰিছে আম আদমি পার্টিয়ে বিজেপি ঘোড়ার ৰেচত থকাৰ বিপরীতে আপ সদায় রাইজৰ পক্ষ থাকে বুলি মন্তব্য কৰিছে শোণিতপুৰৰ আপৰ প্রার্থী ঋষিৰাজ কুনিন্য বিশ্বনাথ চাৰিআলিত আজি কাৰ্যকৰ্তা সন্মিলন আছিলে কাৰ্যকৰ্তা সন্মিলনত আমাৰ দিল্লীৰ পৰা অহা মানুহ আহিছে তেখেতসকলে কাৰ্যকৰ্তাসকলক কেনেকৈ কৰি আগন্তুক ইলেকশ্যনৰ বাবে পৰিৱেশ সৃষ্টি কৰিব লাগে কিধৰণে দিল্লীত ইলেকশ্যন জিকা হৈছিল পাঞ্জাৱত ইলেকশ্যন জিকা হৈছিল সেই বিষয়ে প্ৰশিক্ষণ দিয়া হয় আমাৰ 176টা পঞ্চায়ত অফিচ অলৰেডি মুকলি কৰা হৈছে আমাৰ শোণিতপুৰ লোকসভা সমষ্টিত 176 পঞ্চায়ত অফিচ আমাৰ অপেন কৰা হৈছে গতিকে আমি ভাবো প্রস্তুতিত আমি বেলেগ দলতকে আগত আছো এতিয়া আৰু পশ্চিমবংগৰ আলিপুৰদুৱাৰত গ্ৰেপ্তাৰ কৰা জগদীশ হালৈক নলবাৰী আৰক্ষীয়ে মাৰাথাঞ্জাৰ অব্যাহত ৰাখিছে জন্মদিনৰ দিনাই পুত্ৰৰ পত্নীক হত্যা কৰাৰ কথা ইতিমধ্যে স্বীকাৰ কৰিছে জগদীশ হালৈয়ে 19 ফেব্ৰুৱাৰীত ঘৰতে পত্নী আৰু বিশেষভাৱে সক্ষম পুত্ৰক হত্যা কৰি আলিপুৰদুৱাৰলৈ পলাই যোৱা বুলি ভাষ্য দিছে জগদীশ হালৈয়ে মঙলবাৰে নিশা নলবাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে জগদীশ হালৈক ঘাতক জগদীশৰ বিৰুদ্ধে কিহৰ অগনি উঠিছে নলবাৰীৰ বৰহৰকুচিত দ্ৰুত জগদীশক চাবলৈ গাঁওবাসীয়ে ভিৰ কৰিছেহি ঘৰৰ পদূলিতে ক্ৰাইম চিন ৰিক্ৰিয়েট কৰিবলৈ জগদীশক ঘৰলৈ লৈ অহাৰ সম্ভাৱনা আছে নলবাৰী আৰক্ষীয়ে মতে তেখেতে বিয়া কৰোৱা জন্মী মৈমাকৰ জীয়েক বুলি শুনিছিলোঁ সেই মৈমাকৰ জীয়েকক বিয়া কৰাৰ কাৰণে তেখেতে বোলে তাৰমানে এই জাগাটো থাকিব পৰা নাছিল তাৰপিছত ঘৰ ভাড়া লৈ লৈ তাৰপিছত আমাৰ ইয়াতে মাটিখিনি কিনিলে মাটি ঘৰ গোটেই কিনিলে কিনি তেখেত আমাৰ বহুত বছৰ আমাৰ স্থায়ী হোৱা নাছিল যোৱা বছৰত আমাৰ গাঁৱত তেওঁক লগ হ'লে লগ হৈ তেওঁ তাৰমানে আমাক আমাৰ গাঁৱৰ বাসিন্দা হৈ পৰিল এনে মানুহজনকতো বেয়া যেন নালাগেই দেখিবলৈ কিন্তু তেখেতৰ মাজত যে এনেকুৱা এটা কু চক্ৰান্ত সুৰকি আছে আমি কোনো গম নাপাওঁ বহুত ধিক্ষাত দিছোঁ তাৰমানে এনেকুৱা জঘন্য কাম তাৰমানে সমাজত কৰি থকা ব্যক্তিবিলাকক একদম নাইনিও কৰি দিব লাগে তেওঁক দেখি আৰু তেনেকুৱা ঘটনা কোনোবাই কৰিব পাৰে সেইকাৰণে আচলতে এইবিলাকক তাৰমানে ৰাখি লাভেই নাই গুৱাহাটীৰ শান্তিপুৰৰ ৰহস্যজনক ঘটনা বিল্ডিঙৰ পৰা পৰি মৃত্যু হ'ল 12 বছৰীয়া কিশোৰীৰ মৃত কিশোৰীগৰাকী অষ্টম শ্ৰেণীৰ আকাশী বেগম শান্তিপুৰৰ আশ্ৰম পথত এই ঘটনা সংঘটিত হৈছে
পুনৰবাৰ জনাইছো যে শান্তিপুৰৰ এক ৰহস্যজনক ঘটনা গুৱাহাটীৰ শান্তিপুৰৰ বিল্ডিঙৰ পৰা পৰি বাৰ বছৰীয়া এগৰাকী কিশোৰী হৈছে মৃত্যু। মৃত কিশোৰীগৰাকী হৈছে অষ্টম শ্ৰেণীৰ আকাশী বেগম। শান্তিপুৰৰ আশ্ৰম পথত এই ঘটনাটি সংঘটিত হৈছে। বাৰ বছৰীয়া এগৰাকী কিশোৰী এনেদৰে বিল্ডিঙৰ পৰা পৰি মৃত্যু হোৱা ঘটনাই এতিয়া চাঞ্চল্য বিৰাজ কৰিছে। আচলতে কেনেদৰে কিশোৰীগৰাকী ওপৰৰ পৰা বাগৰি পৰিল তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে। যিহেতু মৃত কিশোৰীগৰাকী অষ্টম শ্ৰেণীৰ আছিল, শান্তিপুৰৰ আশ্ৰম পথত এই ঘটনা, কিন্তু কেনেদৰে এই ঘটনা সংঘটিত হ'ল তাক লৈ এতিয়া অনুসন্ধান আৰম্ভ কৰিছে আৰু মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল।